নমস্কাৰ, মই নীলভ। আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট। হাউদি মোদী, কৰ্পৰেট টেক্স কম কৰাৰ পৰা আৰম্ভ কৰি পাকিস্তানে কেতিয়া ভাৰত আক্ৰমণ কৰিব, এই খবৰৰ ভিতৰত হেৰাই গৈছে যোৱা সপ্তাহত প্ৰকাশ পোৱা দুখন গুৰুত্বপূৰ্ণ প্ৰতিবেদন। এখন ভাৰত চৰকাৰৰ মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ে প্ৰকাশ কৰা অল ইণ্ডিয়া ছাৰ্ভে অন হায়াৰ এডুকেশ্যন, আনখন চেণ্টাৰ ফৰ মনিটৰিং ইণ্ডিয়ান ইকনমিক্সে প্ৰকাশ কৰা প্ৰতিবেদন আনএমপ্লয়মেণ্ট ইন ইণ্ডিয়া এ ষ্টেটিষ্টিকেল প্ৰফাইল। দুইখন প্ৰতিবেদনৰ তথ্য তুলনা কৰাত প্ৰকাশ পাইছে বহু উদ্বেগজনক তথ্য। চাওক আমাৰ বিশেষ প্ৰতিবেদন। উচ্চ শিক্ষাৰ ওপৰত চলোৱা সমীক্ষা অনুসৰি দেশত আছে এতিয়া 993খন বিশ্ববিদ্যালয়। ইয়াৰে 351খন বিশ্ববিদ্যালয় প্ৰতিষ্ঠা হৈছে যোৱা 8 বছৰত। ইয়াৰ 199খন বিশ্ববিদ্যালয় ব্যক্তিগত খণ্ডৰ। অৰ্থাৎ যোৱা 8 বছৰত উচ্চ শিক্ষাৰ প্ৰসাৰৰ বাবে চৰকাৰতকৈ বেছি সক্ৰিয় ব্যক্তিগত খণ্ড। ব্যক্তিগত খণ্ডই নিশ্চয় সমাজসেৱাৰ বাবে নহয়, মুনাফাৰ বাবেহে খুলিছে বিশ্ববিদ্যালয়। 993খন বিশ্ববিদ্যালয়ত 3,74,00,000 শিক্ষাৰ্থীয়ে গ্ৰহণ কৰি আছে উচ্চ শিক্ষা। ইয়াৰে 80,00,000 ডিষ্টেন্স এডুকেশ্যনৰ শিক্ষাৰ্থী। 3,74,00,000 উচ্চ শিক্ষা গ্ৰহণ কৰি থকাটো ভাবিলে ভাল লগা বিষয়। উচ্চ শিক্ষা গ্ৰহণ কৰা বয়স অৰ্থাৎ 18-23 বছৰ বয়স। দেশৰ এই বয়সৰ মুঠ জনসংখ্যাৰ কেৱল 26%ই গ্ৰহণ কৰিছে উচ্চ শিক্ষা। অৰ্থাৎ সবকা সাথ সবকা বিকাশৰ যুগতো দেশৰ যুৱ প্ৰজন্মৰ 74%ই বঞ্চিত উচ্চ শিক্ষা গ্ৰহণৰ পৰা। অন্যহাতে নিবনুৱাৰ ওপৰত প্ৰকাশ পোৱা প্ৰতিবেদন 2019ত মে আগষ্ট সময়ৰ নিবনুৱাৰ পৰিসংখ্যা প্ৰকাশ পাইছে। মেত দেশৰ শিক্ষিত নিবনুৱাৰ হাৰ আছিল 7.03%। আগষ্টত এই পৰিসংখ্যা বৃদ্ধি পাই হয়গৈ 8.19%। যদিহে স্নাতক বা তাতোতকৈ বেছি অৰ্হতা সম্পন্ন নিবনুৱাৰ পৰিসংখ্যালৈ যাওঁ, তেন্তে নিবনুৱাৰ হাৰ 15%তকৈও বেছি। প্ৰতিবেদন অনুসৰি দেশত থকা 10 কোটি স্নাতকৰ 6.3 কোটি লেবাৰ ফৰ্চত আছে। অৰ্থাৎ এই 6.3 কোটি লোকে সংস্থাপন আছে বা সংস্থাপন বিচাৰি আছে। তাৰে 5.35 কোটিয়ে কোনো ধৰণৰ সংস্থাপন লাভ কৰিছে আৰু 94,00,000 অৰ্থাৎ প্ৰায় 1 কোটি স্নাতকৰ নাই কোনো সংস্থাপন। উচ্চ শিক্ষা আৰু নিবনুৱাৰ ওপৰত প্ৰকাশ পোৱা প্ৰতিবেদনৰ তথ্য অনুসৰি য'ত দেশৰ প্ৰায় 1 কোটি স্নাতক বা তাতোতকৈ বেছি অৰ্হতা সম্পন্ন নিবনুৱা ইতিমধ্যে আছে, তাত প্ৰতি বছৰে নতুনকৈ প্ৰায় 1 কোটিয়ে লাভ কৰিছে স্নাতক বা স্নাতকোত্তৰ ডিগ্ৰী। যদি আমাৰ শিক্ষা ব্যৱস্থা সলনি নহয়, যদি আমাৰ কৰ্মসংস্থাপনৰ ক্ষেত্ৰত প্ৰসাৰ নঘটে, তেন্তে ভাবি চাওক দেশত নিবনুৱাৰ হাৰ কি ধৰণে বৃদ্ধি পাব আৰু দেশৰ অৱস্থা কি হ'ব।